ঘুৰেছি বাতৰি মাজলৈ উচ্ছেদক লৈ নিজৰ স্থিতিত অটল বিজেপি বিধায়ক ৰমাকান্ত দেউৰী বন বিভাগে তৰা গোচৰৰ পিছত পুনৰ গৰজি উঠিল বিধায়ক ৰমাকান্ত জনসভাত আবেবিক হোৱাৰ বাবে কিছু কব নলগা কথাও কৈছিল বুলি মন্তব্য কৰিছে বিধায়কগৰাকীয়ে যে যিটো সময়ত বেদখল মুক্ত কৰিবলৈ চৰকাৰে বিভিন্ন ক্ষেত্ৰত পদক্ষেপ গ্ৰহণ কৰিছিল সেইখিনি সময়ত আৰু বিদেশী সকলে সেইখিনি সময়ত তেওঁ লোকক দাস জাতিলৈ খেদি আহিছিল সেইখিনি সময় কোন আছিল আজি মোৰ কথা কোৱাত যে তেওঁলকে কেছ দিবলৈ উলাইছে সেই সকল বন বিষয়া কৰ্মচাৰী সকল কোন আছিল হাজাৰ হাজাৰ লাখ লাখ বন বিভাগৰ মাটি দখল কৰিছে বিদেশীয়ে তাত নিৰাপত্তা দিয়া সাহস নাছিল কিন্তু মই কৈছো আমাৰ জনজাতি লোকসকলে এইখন দেশ হল জনজাতি দেশ Ama ককা দেউতা সকলে জঙ্গল জুৰি এইখন দেশ ৰক্ষা কৰিছিল আৰু সেই দেশৰ ভূমিপুত্ৰ সকল যদি আই অস্তিত্ব নাথাকে থাকিব ক'ত এইকা কথা কোনতে বেয়া হ'ব লাগে এইকা কথা কোনতে ৰমাদে কেছ দিব লাগে মুখ্যকান্ত তথা হিমান্ত অশান্ত হৈ পৰাৰ ফলত চাৰিদিনে পণবন্দী হৈ আছে অসম মেঘালয়ৰ জনতা কিয়নো চাৰিদিন ধৰি বন্ধ হৈ আছে অসম মেঘালয়ৰ যাতায়াত ব্যৱস্থা দুই ৰাজ্যৰ মাজত যাতায়াত বন্ধ হৈ পৰাৰ ফলত এতিয়া ৰাজপথত আবদ্ধ হৈ পৰিছে মালবাহী ট্ৰাক তথা ইন্ধন কঢ়িওৱা বাহন অসমৰ পৰা মেঘালয়লৈ যাতায়াত বন্ধ হৈ পৰাত চুবুৰীয়া ৰাজ্যখনত এতিয়া সৃষ্টি হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ নাটনি সমান্তৰালকৈ চুবুৰীয়া ৰাজ্যখনত ইন্ধনৰ নাটনি হোৱাৰ পূৰ্ণ সম্ভাৱনা বৃদ্ধি পাইছে হিংসাত্মক ঘটনাৰ আশংকাত মেঘালয়লৈ ইন্ধন কঢ়িওৱা বাহনৰ চলাচল বন্ধৰ দাবী উত্থাপন কৰিছে অসম পেট্ৰলিয়াম মজদুৰ ইউনিয়নে ইতিমধ্যে এছপিচিএলক লৈ ইউনিয়নে প্ৰেৰণ কৰিছে দাবীপত্ৰ সুৰক্ষা নিশ্চিত নোহোৱা পৰ্যন্ত বাহনৰ চলাচল বন্ধ ৰখাৰ সিদ্ধান্ত লৈছে অসম পেট্ৰলিয়াম মজদুৰ ইউনিয়নে অসমৰ সমান্তৰালকে ত্ৰিপুৰা তথা মিজোৰামৰ পৰা মেঘালয়লৈ অহা বাহনো আবদ্ধ হৈ আছে ৰাজপথতে এফালে ৰাজপথত বাহনসমূহ আবদ্ধ হৈ পৰাৰ ফলত অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে ইন্ধনৰ নাটনিৰ সৃষ্টি হৈছে এতিয়া চুবুৰীয়া ৰাজ্যখনত আনহাতে চাৰিদিন ধৰি ৰাজপথত আবদ্ধ হৈ পৰা বাহন চালক তথা হেণ্ডিমেনৰ মাজত সৃষ্টি হৈছে এক হাহাকাৰময় পৰিস্থিতি বিদাসিং লেংথৰ হেক্ৰিত সম্পন্ন কৰা হৈছে সামৰিক মৰ্যাদাৰে